Đi đi ra. Ta đặc biệt đi kêu hả?
Thank you.
likas. Yo karo pame to ni. লক্ষী ফেসা গল এটি শুনো গলটি শুনো
तो है मैं ओ वाह देख इतना मैं गांव बहुत ही सुखी हूं तो है मैं ओ वाह देख इतना मैं गांव बहुत ही सुखी हूं देख लो देखिए सर
নাই নাই বক্সৰ ভিতৰত আছে কি আছে দেখে লাষ্টেত তুই দেখ খেলো চল কি আছে নাই নাই বক্সৰ ভিতৰত এটাই আছে এফালে পারবা হ্যাঁ এনেকা নয় সিফালে নামিয়ে লাগছিল মজা দেখিছে
খাওয়া বস্তুয়ে নাই, ভাত খাই বমি কৰিছে আৰু এতিয়া আৰু খাই তোমাৰ নেখেদিবা নেখেদিবা কাক এটক দিয়া এমাহটো চকলেট খালে আৰু খাব নাই খালি নেদু একো নেদু কিবা হ'লে ফচি যাব মেকুৰী নহয় এইটো এটাই আছে এফালে পাৰবা হা সেনেকা নহয় সিফালে নামি এইবিলাক আছিল ভালকে আমাৰ পাৰিবা কি আছে চাওঁ এইটো চা ডিয়াৰ এইটো ডিয়াৰ চোৱা এইটো ডিয়াৰ মজা খাওয়া বস্তুয়ে নাই, ভাত খাই বমি কৰিছে আৰু এতিয়া আৰু খাই তোমাৰ নেখেদিবা নেখেদিবা কাক এটক দিয়া এমাহটো চকলেট খালে আৰু খাব নাই খালি নেদু একো নেদু কিবা হ'লে ফচি যাব এইফালে পাৰবা হা সেনেকা নহয় সিফালে নামি এইবিলাক আছিল ভালকে আমাৰ পাৰিবা কি আছে চাওঁ এইটো চা ডিয়াৰ এইটো ডিয়াৰ চোৱা এইটো ডিয়াৰ মজা দেখিছা
খাওয়া বস্তুয়ে নাই, ভাত খাই বমি বমি কৰিছে আৰু এতিয়া আৰু খায়। তোমাৰ নেখে দিবা, নেখে দিবা কাক এইটোক দিয়া, এইমাতে চকলেট খালে আৰু খাব নাহে দিবা। বাবা হাতে বসে এড়ি গিয়া খাওয়া বস্তুয়ে নাই, ভাত খাই বমি বমি কৈছে আৰু এতিয়া আৰু খায়। তোমাৰ নেখে দিবা, নেখে দিবা কাক এইটোক দিয়া, এইমাতে চকলেট খালে আৰু খাব নাহে দিবা। নেদু একো নেদু, কিবা হ'লে ফচি যাব। আমি সিটো চাইডৰ পৰা চাইছিলোঁতো নাখাম, সেই সেই কৰ্ণাৰ পৰা আহি চাইছিলোঁ, আমি তলৰ পৰা চোৱা নাছিলোঁ। নহয় আমি সেই কণাৰ থাকি এক গাড়ী মানে আছিলে, এয়া এইটো কিং আছে, এই দুটা কিং আছে। মজা লাগছে এই ডাঙৰ গীতে, কি মজা লাগছে, কি ধুনীয়া আরে সব চাব লাগিব, তেতিয়া গম পাবা। মনে মনে চাইলেণ্ট এই যাব নিদিয়ে বন্ধু, একো নাই এইটো যাব নিদিয়ে, নাই কি জানি না, এইটো আছে এইটো আছে সেইফালে নহয়। এইটোত মানে যাব নিদিয়ে না, একো নাই চাগে ভিতৰত, কল গছ দেখোন মানে এইটো প্ৰশিক্ষণৰ কাম নাই এতিয়া। ভাত খালি খানে হাই কলে হাই মাতিব, হ্যাঁ সাপি হ্যাঁ হাই কো হাই কো হাই সানডে মাত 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 ভাই দে আকো হাই কো আহা তুমি অলপ দেখাব পাৰবা, ৰবা মই দেখাই আছোঁ ৰবা, এইকেইটা হাই হাই এইকেইটা এ আঙুলি ভৰাই খাই দিব, কামুৰি কামুৰি দিব।
অটোত মানে যাব নিদিয়ে না কিছুমান অটোত যাব দিয়া নাই একো নাই চাগে ভিতরত কল গাছ দেখুন তো মানে এইটো পক্ষীগৃহৰ কাম নাই এতিয়া আছে কিবা কিবি ভাত খালি হাই কলে হাই মাতিব হ্যাঁ সাপে হ্যাঁ হাই ক হাই ক হাই সানডে মাত খাই দে আহা তুমি অলপ দেখাব পাৰিবা ৰবা মই দেখাই আছোঁ ৰবা এইকেইটা আঙুলি ভৰাই খাই দিব কামুৰি কামুৰি দিব আছে কিবা কিবি ভাত খালি খানা ভাত খালি হাই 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 এইটো স্যার হাই কলে হাই মাতিব হ্যাঁ সাপে হ্যাঁ হাই ক হাই ক হাই সানডে মাত খাই দে আহা তুমি অলপ দেখাব পাৰিবা ৰবা মই দেখাই আছোঁ ৰবা এইকেইটা হাই হাই আঙুলি ভৰাই এনেকৈ খাই দিব কামুৰি কামুৰি দিব হাই কলে হাই মাতিব হ্যাঁ সাপে হ্যাঁ হাই ক হাই ক হাই সানডে মাত খাই দে হাই হাই আঙুলি ভৰাই এনেকৈ খাই দিব কামুৰি কামুৰি দিব বহুত ডাঙৰ হৰিণ কি আছে
এইটো
এইটো আহিছে বাবা দেখিছা আহিছে খোজকাঢ়ি আছে মাংস আনিব গৈছে আমি আর গেলে খাবো না বাবা দেখিছা আইছে খোজকাঢ়ি আছে কি হব না আহিছে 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 এই মাংস আনিব গৈছে ভালুক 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 এই এইটো এইটো মই দেখাই নাই ৰবা এইটো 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 দেখিছা দে কি পয়সা লাগে মাংস পয়সা
पूरा पानी पूरा लगा ना ये डूब गया उतर वाले ने বিদেশে যে একটা ব্যাটারি পুরো ভালুকের কাঁচার মধ্যে মা ঠান্ডায় দেখছে ও ভালুক এইফালে আছে এইফালে কইটো দেখাই ফালি চাব এইফালে আছে এইফালে
ايش Thank you.
দেখিছা হাগি হাগু কৰি আছে এই দুসুৱা বহিলে গরম ভালো হয়ে গেল হয়ে গেল বহুত তাতে নুঠিবা বাবা নামানা কিবা নীল গাই বুলি কয় এই বাঘকেইটাই পালে এইকেইটা বাবা কিয় চিৰিছা দেখিস
দুপ দেখাব পাবা ৰ ভাল দুপ গলে হাঁ হাঁ দে দে উঠি চা হাঁ আপৰি ঘৰি গলে বেছি আপৰি আপৰি এটা পুটুকা হৰিনি বুলি যা কয় বেছি ভাল বহুত আছে পুটুকা হৰিনি বেছি পুটুকা হৰিনি মানে নুৱাৰি বাবা কো টয়লেট হৈ গলে পুৰা জৰত চকা লাগিছে বাবা তুমি হাঁহিছ নে নাচনি আমার মমি মিশন আছে এনেকে এনেকে মাহে মাহে ব্লু কালার তো মস্তি জলা
Hey, how did you get?